নমস্কাৰ, মই জয়া। মোৰ চেনেলৰ অন্য এটা নতুন ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম জিলমিল শাক আৰু মিছা মাছৰ ৰেচিপি এটা। আশা কৰোঁ আপোনালোকে ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈকে চাব। যদি ভাল লাগে লাইক এটা নিশ্চয় কৰিব, শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল। আৰু যদি নতুনকৈ কোনোবা চেনেলটো ভিজিট কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। তেতিয়াহ'লে বলক পলম নকৰি ৰেচিপিটোৰ মাজলৈকে যাওঁ। আৰু এয়া জিলমিল শাক আৰু শুকান মিছা মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। বহুত টেষ্টি লাগে খাবলৈ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজি ৰেচিপিটো আৰু বেছি দীঘলীয়া নকৰোঁ, আজিৰ ৰেচিপিটো মই ইমানতে সামৰিছোঁ। আকৌ এটা নতুন ৰেচিপিৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।